মৰম ককায়ৰ কথা ৰাখি আৰু উদ্যোক্তা মণ্ডলীৰ প্ৰতি মই ধন্যবাদ জ্ঞাপন কৰি আৰু আপোনালোকৰ আশীৰ্বাদ লৈ মই দুফাকি বিহু গাইছোঁ থলুৱা বিহু গতিকে মই থলুৱা আপোনালোকে জানিছেই মই যিকেইটা বিহু গাওঁ তাৰে মই এফাকি গাইছোঁ সকলোৱে সহযোগিতা আগবঢ়াব বুলি আশা ৰাখিছোঁ আৰু আশা ৰাখিম আপোনালোকে চাপৰি পাই যাব গীত ফাকিত ভাল লাগিব আমাৰ দিনেশ ককাই নাচে আমাৰ ভদ্ৰ ককাই নাচে নাচিলে মই ভাল পাম আচলতে এইটো কথা নদী কি এৰি যায় নৈ বানপানী বাঢ়ি যায় গৰা সহায় যায় শস্যভূমি নষ্ট কৰি যায় কৰি গ'লেও তাত পলস পৰে একো কৰিব নোৱাৰিলেও তাত অকল নাচিব পাৰি বাগিব পাৰি খেলিব পাৰি এই কথাকে কোৱা হৈছে আৰু নিজৰ মৰমত কোনোবা এৰি গ'লে কি হয় কথাটো সেইটোহে আৰু নহয় জানো গতিকে সকলোকে আশা ৰাখিছোঁ সহযোগিতা কৰিব ভাল লাগিব মই দিনেশ কাইৰ মৰমৰ দিনেশ কাই ভাল পোৱা বিহু ফাকি গাইছোঁ ঐ মোৰ যদি মৰম মই হম বিজুলী
ไอ้มรุจดีมรามดมาเอหอมบิจุลีดาวมาเตมาเตสาหจุนีจุมีไอ้มรุจดีมรามดมาเอหอมบิจุลีดาวมาเตมาเตสาหจุนีจุมีทุมาร์เบซาร์มาเอหอมบิจุลีดาวมาเตมาเตสาหจุนีจุมีจดีมรดิยาจดีเสน่ห์ดี